Hello everyone, Sagatam Sanasi Morrison Loy, Etia Atipa, Nobaji Call, Mala Bagate Tilo, Etia Papiso Sutikinita, Pias Loka, Bobutuli Horise Gane, Angoto Mupias, Slupias, Colos, Sulikini Hora Homisil, Nikane, Etia, Star Colis, Sulipias de Bolo, then a video to Holos Hide Kibo. My Pias Tanis, A to Pias Dimon. प्याज जेतिया रुकी रुका होय तेतिया प्याजर एतु अंक काटिबो ना लागे एतु अंक काटि दिले प्याज तो रुकिले एतु एफाल फाल करे ओलाय जाय माने एतु ना काटिबो एखिनि हदा काटिबो मास रखि लया মই এখন সফা কাপড় লৈছো এখনৰ ওপৰত পিয়াজ ৰুকি লোৱা পিয়াজখিনি দি ভালৰে ৰখখিনি উলিয়াই লম এইখিনি হৈছে পিয়াজৰ ৰস ইয়াত মই যিকোনো আপোনালোকে নাৰিকলৰ তেল ব্যৱহাৰ কৰিব পাৰে মই ইয়াত পেৰাসুৰৰ এলোভেৰা কোকোনাট হেয়াৰ অইল ব্যৱহাৰ কৰিছো এটো এক চামুচ এতিয়া মই সুদিখিনি হুবা বান্ধি থৈ দিম দাৰ ঘণ্টা মান এখিনি এনেকৈ ৰাখিম তাৰপিছত চিম্পুৰ কণ্ডিচনাৰে সুদিখিনি থৈ দিম আৰু সেইদিনা আমলখি আচাৰখিনি দেখাব নহয় আজি দেখাম বাৰু আমলখি আচাৰখিনি আমলখি আচাৰ বনাই নিজৰ নখখিনিয়ে কলা কৰিছোঁ ইমান নেমু টেঙাৰে খৰি দিলোঁ তথাপিতো নগৰোঁ কলা আৰু এয়া আমলখিৰ আচাৰ হাৱালি ফুল ফুলিছে
এইবাৰৰ প্ৰথমটো চাগে এই ফুল যোৱাকালি ফুলা নাছিল যিটো আহিলো ফুলকেইটা এইটো আমাৰ ধুনুলি ধুনুলিৰ পাখি নাই তালু ওলাইছে শুনা ধুনু এইকেইটা মাছ এতিয়া বাচি আছে আৰু এইটো পানী লওঁ খাব লাগিব এতিয়া পিঁয়াজৰ ৰস আৰু তেল লগোৱা দুঘণ্টাই হৈ গ'ল এতিয়া মই চুলিখিনি শ্বেম্পু আৰু কণ্ডিচনাৰ লগাই ধুই আহোঁ চুলিখিনি ধুই আহিলোঁ ফ্ৰেছ হৈ দুবাৰমান শ্বেম্পু দিলে তেলখিনি গুচি যায় এতিয়া চুলিখিনি শুকাওঁ লগতে অলপ টিভিও চাওঁ তাৰপিছত ভাত খাম এতিয়া ভাত খাওঁ ইয়াৰ পানী লওঁ চব্জি আৰু দালি দুপৰীয়া ভাত পানী খাই কিনে শুই আছিলোঁ এতিয়া উঠিলোঁ এতিয়া সন্ধিয়া হ'বই আৰু 5 বাজি কৰি আজিৰ ভিডিঅ'টো ইমানলৈ আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব